নমস্কাৰ আজি আমি আলোচনা কৰিম যে টিচাৰ মিউচুৱেল ট্ৰেন্সফাৰৰ কাৰণে কি বস্তু মিল থাকিব লাগিব কাৰণ এনেকুৱা বহুত ছাৰ বাইদেউসকল আছে যে মিউচুৱেল ট্ৰেন্সফাৰৰ এজন পাৰ্টনাৰ পালে তাৰপিছত এপ্লাই কৰি দিয়ে একেদকলে নাচায় যে একেদকলৰ স্কুলৰ যিটো মিডিয়াম বা একেদকলৰ যিটো ফাৰ্ষ্ট লেংগুৱেজ যা আমি লেংগুৱেজ ওৱান বুলি কওঁ বা টিচাৰ কেটেগৰীখিনি মিল আছেনে না সেইখিনি নাচায় পালে মানে এপ্লাই কৰি দিয়ে আৰু তাৰ ফলত কি হয় আমাৰ যিটো মিউচুৱেল ট্ৰেন্সফাৰ অৰ্ডাৰ কপি এইটো নোলায় প্ৰচেছিঙত পেণ্ডিং হৈ থাকে বা নিজে এক সময়ত কেনচেল হৈ যায় চ' এইখিনি মিষ্টেক যাতে কোনেও নকৰে তাৰ কাৰণে মই আমাৰ ট্ৰেন্সফাৰৰ কাৰণে যিখন মেনুৱেল আছে ইউজাৰ মেনুৱেল য'ত আমাৰ ট্ৰেন্সফাৰ হ'বৰ কাৰণে কি নিয়ম লিখা আছে বা কোনবিলাক বস্তু মিল থাকিব লাগিব এই গোটেইখিনি ৰুলছ মই সেই ভিডিঅ'ৰ থ্ৰুৱেদি ডিছকাছ কৰিম চ' সকলোৱে সেইটো যে লাষ্টলৈকে চাম আৰু এটা কথা ইয়াতে কওঁ ছ'চিয়েল মিডিয়াবিলাকত দেখি আছোঁ বা হোৱাটছআপ বা অন্যান্য কমেণ্টবিলাকত মোক সুধি থাকে ন' পাউণ্ড ৰেকৰ্ডছ বা কাৰোবাৰ অলৰেডি প্ৰচেছিং বা তেনেধৰণৰ ইছ্যু বা যিসকলে এতিয়ালৈকে hrmsৰ কাম কৰা নাই কৰিব লগা আছে তেতিয়াহ'লে এই স্ক্ৰীনত দিয়া নম্বৰটোৰ লগত কণ্টেক্ট কৰিব পাৰে বা আপোনালোকে আমাৰ থ্ৰুৱেদি hrmsৰ কামখিনি কৰিব পাৰে এতিয়া আপোনালোকক লৈ গৈছোঁ যে ইউজাৰ মেনুৱেল য'ত মিউচুৱেল ট্ৰেন্সফাৰৰ ৰুলছ গোটেইখিনি লিখা আছে এইটোৰ মাজলৈ য'ত আমাৰ জানিবলগীয়া বিষয়বস্তুখিনি আছে আপোনালোকক ইউজাৰ মেনুৱেলখনলৈ য'ত গোটেইখিনি ৰুলছ লিখা আছে ইয়াতে চাব দেই কি লিখা আছে আপোনালোকৰ মিউচুৱেল ট্ৰেন্সফাৰৰ কাৰণে এইটো গাইডলাইন দিয়া আছে ইউজাৰ মেনুৱেল ফৰ মিউচুৱেল ট্ৰেন্সফাৰ চ' ইয়াতে চাওক কি লিখা আছে এইখিনিতো জানে হোৱাট ইজ তোমাৰ মিউচুৱেল ট্ৰেন্সফাৰ সেইখিনিতো ক'বলগীয়া নাই মিউচুৱেল ট্ৰেন্সফাৰ মানে কি হয় দুজন মানুহৰ মাজত মানে দুজন কৰ্মচাৰীৰ মাজত এক্সচেঞ্জ কৰা বা সলনি কৰা এজন যাব এজন আহিব চ' ইয়াতে হাউ দ্য ট্ৰেন্সফাৰ কেন বি ডান কেনেকৈ ট্ৰেন্সফাৰটো কৰিব পাৰে চ' ইয়াতে যদি আপোনালোকে চাই আপোনালোকৰ ছেইম ষ্টেটাছ হ'ব লাগিব LP টিচাৰ হ'লে LP হ'ব লাগিব UPৰ হ'লে UP হ'ব লাগিব GT হ'লে GT হ'ব লাগিব PGT হ'লে PGT হ'ব লাগিব আৰু ছেইম ছাবজেক্ট বা ছেইম লেংগুৱেজ হ'ব লাগিব এইখিনিতো জানেই আৰু মোড অফ ট্ৰেন্সফাৰটো কেনেধৰণৰ অফলাইন নে অনলাইন সকলোৱে জানে এইটো হ'ব অনলাইন মোড আপোনালোকে অনলাইনত এপ্লাই কৰিব লাগিব অফলাইনত কোনো কামেই ইয়াতে নহয় ট্ৰেন্সফাৰৰ ক্ষেত্ৰত তাৰপিছতে ইয়াতে আপোনালোকক দিছে যে আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু ৰুলছ বিফৰ এপ্লাইং ফৰ মিউচুৱেল ট্ৰেন্সফাৰ আপোনালোকে এপ্লাই কৰাৰ আগতে সেইখিনি নিয়ম জানিব লাগিব আৰু মানিব লাগিব কি ইয়াতে লিখা আছে দেই ইয়াতে পইণ্টত লিখা আছে ইউ কেন অনলি ৰিকুৱেষ্ট এ মিউচুৱেল ট্ৰেন্সফাৰ ইফ ইয়'ৰ প্ৰফাইল ষ্টেটাছ ইজ এপ্ৰুভ ইয়াতে আপোনালোকৰ যে hrms যে এইকেইদিন এপ্লাই কৰিছে ডাটাখিনি যে বঢ়াইছে এইটো 100% হ'ব লাগিব গম পাইছেনে 100% হ'লে আপোনালোকে ৰিকুৱেষ্ট কৰিব পাৰে প্ৰফাইলটো এপ্ৰুভ হ'ব লাগিব আৰু বহুতে ভয় কৰি আছে যে পেণ্ডিং হৈ আছে দেখোন 0% পেণ্ডিং হৈ আছে দেখোন তাৰ মানে আপোনালোকৰ ডিঅ অফিচত এইখিনি কৰা নাই আপোনাৰ প্ৰফাইলটো যদি 0% হৈ আছে চিন্তা কৰিব নালাগে একেদকল যেতিয়া আপোনাৰ প্ৰফাইল চেক কৰিব চেক কৰাৰ পিছত যদি অ'কে থাকে তেতিয়াহ'লে 100% আহিব এপ্ৰুভ কৰাৰ পিছত যদি আপোনালোকৰ কিবা ইছ্যু থাকে তেতিয়াহ'লে আপোনালোকৰ ৰিজেক্ট কৰি দিব চ' চিন্তা নকৰিব মানে 0% হৈ আছে মানে এতিয়ালৈকে আপোনালোকৰ প্ৰফাইলটো চেক কৰা নাই তাৰপিছত চাওক কি বস্তু মিল থাকিব লাগিব এইটো আমাৰ আটাইতকৈ জানিবলগীয়া বিষয় The following mention criteria should match before applying mutual transfer. So, mutual transfer কৰিবৰ কাৰণে এইটো মিলিব লাগিব স্কুল কেটেগৰী LP আৰু LP হ'ব লাগিব তাৰপিছত টিচাৰ কেটেগৰী তাৰপিছত ৰেগুলাৰ হ'লে ৰেগুলাৰ হ'ব লাগিব কণ্টেক্সুৱেল হ'লে কণ্টেক্সুৱেল হ'ব লাগিব আৰু টিউটৰ হ'লে টিউটৰ হ'ব লাগিব তাৰ মানে ইয়াৰ নেক্সট পেজত আপোনালোকে এইখিনি চাব টিচাৰ ডেজিগনেশ্যন বুলি ক'লে ইয়াতে দুইটা কেটেগৰী থাকে ছাপ'জ এছিষ্টেণ্ট টিচাৰ আৰু ছায়েন্স টিচাৰ থাকে চ' এছিষ্টেণ্ট টিচাৰৰ লগত এছিষ্টেণ্ট টিচাৰেৰে ট্ৰেন্সফাৰ হ'ব ছায়েন্স টিচাৰৰ নহয় বা ছায়েন্স টিচাৰৰ লগত এছিষ্টেণ্ট টিচাৰৰ নহয় তাৰপিছত মিডিয়াম অফ স্কুল আপুনি কৰি থকা স্কুলখনৰ মিডিয়াম আছামিজ কি হ'ব আছামিজ চ'
আপুনি কি হ'ব বাংলা মিডিয়ামৰ বা বেংগলী মিডিয়ামৰ বা বড়ো মিডিয়ামৰ বা ইংলিছ মিডিয়ামৰ ক'ত যাব নোৱাৰে স্কুলৰ লগত মিছুৱেল কৰিব নোৱাৰে আপোনালোকৰ মিডিয়াম অফ স্কুলটো মিল থাকিব লাগিব আছামিজ মিডিয়াম স্কুললৈ আছামিজ মিডিয়ামে হ'ব লাগিব ইংলিছ মিডিয়ামৰ স্কুললৈ ইংলিছ মিডিয়ামতে হ'ব লাগিব ইংলিছ মিডিয়ামটোৰ লগত আছামিজ মিডিয়ামৰ টিচাৰৰ মিছুৱেল নহয় ইয়াতো কি নহয় মিছুৱেল নহয় তাৰপিছত ছাবজেক্ট এই ছাবজেক্টটো আমাৰ জি টি পি জি টি সকলৰ কাৰণে মেটাৰ কৰে বা আপাৰ প্ৰাইমেৰী যিসকল এছিষ্টেণ্ট টিচাৰ বা ছায়েন্স টিচাৰ একেসকলৰ কাৰণে মেটাৰ কৰে ছাবজেক্টখিনি চ' এল পি টিচাৰৰ ক্ষেত্ৰত ছাবজেক্টৰ কোনো মেটাৰ নাই অ'কে কিন্তু লেংগুৱেজ ওৱানটো এল পি টিচাৰৰ লগত মেণ্ডেটৰী হয় ইয়াতে যে ষ্টাৰ মাৰ্ক দিয়া আছে এইটো মেণ্ডেটৰী হয় এল পি টিচাৰৰ কাৰণে লেংগুৱেজ ওৱানটো বহুত মেণ্ডেটৰী হয় আপোনালোকৰ লেংগুৱেজ ওৱানখিনি মিল থাকিব লাগিব তাৰপিছৰ পেজটো চাওক কি লিখা আছে ইয়াতে এই পইণ্ট অলপ ক্ৰিটিকেল টাইপৰ মানে অলপ বুজিবলৈ কিবা টান আছে মানে এই বস্তুটো চাওক ইয়াতে কৈছে দেই লেংগুৱেজ ওৱান কাৰোবাৰ যদি লেংগুৱেজ ওৱানটো ইয়াতে কওঁ লেংগুৱেজ ওৱানটো যদি হিন্দী হয় অ'কে লেংগুৱেজ ওৱানটো হিন্দী হয় টিচাৰ ওৱানৰ ইয়াতে মই ক'ম দেই টিচাৰ ওৱানৰ লেংগুৱেজ ওৱানটো যদি হিন্দী হয় চাব দেই হিন্দী তাৰপিছত টিচাৰটোৰ যিটো লেংগুৱেজ ওৱান এইটো যদি কি হয় বেংগলী হয় তেতিয়াও কি কৰি বেংগলী হয় কিন্তু একেটাৰ স্কুলৰ মিডিয়ামটো হিন্দী হয় এই টিচাৰ ওৱানৰ লেংগুৱেজ ওৱানটো হিন্দী হয় কিন্তু স্কুলটো বেংগলী হয় টিচাৰটোৰ কিন্তু লেংগুৱেজ ওৱানটো বেংগলী হয় মিডিয়ামটো কিন্তু হিন্দী হয় তেনেধৰণৰ ক্ষেত্ৰত যিকোনো এটা যদি মিল থাকে তেতিয়াহ'লে কি কৰিব পাৰিব আবেদন কৰিব পাৰিব ইয়াতে যদি টিচাৰ লেংগুৱেজ ওৱানটো হিন্দী যদিও কিন্তু ইয়াৰ কি হয় এইটো স্কুলটো বেংগলী মিডিয়াম কিন্তু ইয়াৰ ফাৰ্ষ্ট লেংগুৱেজ বেংগলী মিডিয়াম কিন্তু স্কুলটো হিন্দী কিন্তু মিল আছে নাই এটা বস্তু চ' তেতিয়া এইটো কি কৰিব পাৰিব এপ্লাই কৰিব পাৰিব তাৰপিছতে ইয়াতে এটা পইণ্ট কৈছে এইটো কি হ'ব আপাৰ প্ৰাইমেৰী ক্ষেত্ৰত সেইটো পচিবল হ'ব আপাৰ প্ৰাইমেৰী ক্ষেত্ৰত তাৰপিছত ইয়াত কৈছে দ্য ছাবজেক্ট ইজ নট নেচেচেৰী টু মেথছ ফৰ এল পি স্কুল টিচাৰ মানে এল পি স্কুলৰ কাৰণে ছাবজেক্টৰ কোনো মেটাৰ নাই মই ক'লোঁ নহয় এল পি স্কুলৰ কাৰণে ছাবজেক্ট কাৰণ অল ছাবজেক্টৰ কাৰণে আপোনালোকে ছিলেক্টেড হয় ই বি এছ বা ছ'চিয়েল এনেধৰণৰ টিচাৰৰ কাৰণে আপোনালোকে এইটো ছিলেক্টেড নহয় অল ছাবজেক্টৰ কাৰণে তাৰপিছত কৈছে ফৰ এলিমেণ্টেৰী স্কুল টিচাৰ লেংগুৱেজ ওৱান ইজ মেণ্ডেটৰী টু মেথছ আপোনাৰ এল পি স্কুল টিচাৰৰ কাৰণে লেংগুৱেজ ওৱানটো দুইজনৰে হ'ব লাগিব লেংগুৱেজ ওৱান যদি আছামিজ হয় আপোনালোকৰো কি হ'ব লাগিব ছেকেণ্ড টিচাৰজনৰো লেংগুৱেজ ওৱানটো আছামিজে হ'ব লাগিব এইটো মেণ্ডেটৰী হয় ঠিক আছে লেংগুৱেজ ওৱান আপোনালোকৰ লেংগুৱেজ ওৱান লেংগুৱেজ টু বুলি যে এই কিবা hrms কাম কৰোঁতে যে ফিল আপ কৰিব লাগে এইখিনি মেটচিং কৰি দিলেই হৈ গ'ল তাৰপাছত নেক্সট পইণ্টত কি দিয়া আছে চাওঁ আমি ইয়াত চাওক নোটছ এইটো এটা প্ৰচেছ এইটো বুজি ল'লে আপোনালোকৰ একো প্ৰব্লেম নাই ইয়াতে গোটেইখিনি বিষয়বস্তু মিল আছে অলৰেডি মই সেইটো বিষয় কৈছোঁৱেই টিউটৰ টিচাৰৰ লগত টিউটৰে এপ্লাই কৰিব পাৰিব কণ্টেক্সুৱেল টিচাৰৰ লগত কণ্টেক্সুৱেলে এপ্লাই কৰিব পাৰিব ৰেগুলাৰ টিচাৰৰ লগত ৰেগুলাৰ এটা কথা মই মনত পৰিছোঁ hrmsত কাম কৰা প্ৰত্যেকজন বুলি নহয় আৰু 90% কেণ্ডিডেট মোৰ ইয়াতে কৰা বা বেলেগতে কৰা যে ছাৰ আমাৰ টিচাৰ কেটেগৰীটো কি হ'ব লাগিছিল বোলে গ্ৰেজুৱেট টিচাৰ হ'ব লাগিছিলে বা কি তোমাৰ এছিষ্টেণ্ট টিচাৰ হ'ব লাগিছিলে চ' টিচাৰ কেটেগৰী মিনছ কি আপোনাৰ কণ্টেক্সুৱেল হয়নে টিউটৰ হয়নে ৰেগুলাৰ এইটোৱে হয় আপোনাৰ ডেজিগনেশ্যনটোৱে এছিষ্টেণ্ট টিচাৰ ছায়েন্স জি টি বা পি জি টি ওলাব কেটেগৰীটো আমাৰ কি হ'ব ৰেগুলাৰ হ'ব বা কণ্টেক্সুৱেল হ'ব বা টিউটৰ হ'ব চ' এইটো কি কৰিব লাগিব মিল থাকিব লাগিব ইয়াতে কৈছে এ টিউটৰ কেনট এপ্লাই এগেইনষ্ট এ কণ্টেক্সুৱেল টিচাৰ তাৰ মানে কি বুজি পাইছে নিশ্চয় চাগে আপোনালোকে বেটাৰ আণ্ডাৰষ্টেণ্ডিং হয় মোতকৈ ইয়াত চাওক এই বস্তুটো চাওক এই টিউটৰজনে কণ্টেক্সুৱেল টিচাৰৰ লগত এপ্লাই কৰিব নোৱাৰে ঠিক তেনেকৈ ইয়াৰ লগতো কৰিব নোৱাৰে ৰেগুলাৰ হ'লে ৰেগুলাৰ হ'ব লাগিব কণ্টেক্সুৱেল হ'লে কণ্টেক্সুৱেল হ'ব লাগিব ইয়াতে কৈছে লাইকৱাইজ এ কণ্টেক্সুৱেল কেনট এপ্লাই ফৰ এ টিউটৰ অনলি ছেম কেডাৰ টিচাৰ মানে ছেম কেডাৰ মানে ৰেগুলাৰ হ'ব কণ্টেক্সুৱেল হ'লে কণ্টেক্সুৱেলে হ'ব এইখিনিয়ে কি কৰিব পাৰে এপ্লাই কৰিব পাৰে দিছ প্ৰচেছ ইজ এপ্লিকেবল ফৰ অল ইয়ৰ এপ্লিকেশ্যন উইল বি ৰিজেক্টেড ইফ ইয়ৰ ৰিভাৰ্ছ দ্য প্ৰচেছ যদি আপুনি
উল্টা পুল্টাকৈ যদি আউট অফ গাইডলাইনৰ যদি বাহিৰত এপ্লাই কৰে বা নিমিলাকৈ যদি কিবা কৰে তেতিয়াহ'লে আপোনাৰটো কি হ'ব ৰিজেক্ট আহিব ৰিজেক্ট অ'কে কি হ'ব ৰিজেক্ট হ'ব নিশ্চয় চাগে অকলে গম পাইছে ৰিজেক্টেড হৈ যাব চ' সেইখিনি বিষয় মনত ৰাখিব তাৰ পাছত চাওঁ অ'কে এতিয়া আপোনালোকে এপ্লাই কৰিবৰ কাৰণে কি কৰিব লাগিব চাব দেই এপ্লাই কৰিবৰ কাৰণে পোনপ্ৰথমে আপোনালোকে hrmsত ID ক্ৰিয়েট কৰিব লাগিব hrmsত কি কৰিব লাগিব ID আৰু পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব এইটো ৱেবছাইটত গৈ এইটোতো ক'বলগীয়া নাই এইটো আপোনালোকে জানে ইউজাৰ নেম এণ্টাৰ পাছৱৰ্ড তাৰপিছত লগ ইন কৰিলে আপোনালোকৰ প্ৰফাইলটো শ্ব' কৰিব আৰু বহুতৰ এনেকুৱা হয় যে পাছৱৰ্ডটো পাহৰি যায় দেই পাছৱৰ্ডটো কি হৈ যায় পাছৱৰ্ড পাহৰি যায় চ' পাছৱৰ্ড পাহৰিবৰ কাৰণে আপোনালোকে ইয়াতে কৰিব পাৰে ৰিছেট পাছৱৰ্ড অ'কে ৰিছেট পাছৱৰ্ড ক'ত লিখা আছে সেইখিনিত এইখিনিত আপোনালোকে ৰিছেট পাছৱৰ্ড কৰিব আপোনালোকৰ তেতিয়া ফোন নাম্বাৰ এণ্টাৰ এটা স্পেচ আহিব ফোন নাম্বাৰৰ এটা এণ্টাৰৰ স্পেচ আহিব আপোনালোকৰ নাম্বাৰখিনি বহাই দিলে তাৰপিছতে এটা OTP আহে আপোনালোকৰ ৰেজিষ্টাৰ নম্বৰ তেতিয়াহ'লে আপোনালোকে OTPটো ভৰাই দিব তাৰপিছতে নিউকে এটা পাছৱৰ্ড কি কৰিব লাগিব ক্ৰিয়েট কৰিব লাগিব ঠিক আছে অ'কে তাৰপিছত চাওঁ কি আছে এইটো ট্ৰেন্সফাৰ কেনেকৈ কৰিব লাগে সেইখিনি ঠিক আছে এইখিনি কৰাৰ পিছত আপোনালোকে ট্ৰেন্সফাৰ এইটো বিষয়ে এটা ভিডিঅ' বনাম তাৰ পাছতে আমি আৰু এটা ভিডিঅ' বনাম আপোনালোকৰ প্ৰফাইলটো এনেকৈ হ'ব লাগিব দেই তেতিয়াই এপ্লাই কৰিব পাৰিব যে এমালগেমেটেড স্কুল যে LP স্কুলটোৱে UP লৈ গুচি গ'ল অ'কে বা UP স্কুলটোৱে HS লৈ গুচি গ'ল হাইস্কুলত গুচি গ'ল বা হায়াৰ ছেকেণ্ডাৰী স্কুলত গুচি গ'ল এতিয়ালৈ এই UP স্কুলৰ টিচাৰখিনিৰ মিউচুৱেল ট্ৰেন্সফাৰ কাৰ লগত হ'ব বা hrms ফিল আপ কৰোঁতে আপোনালোকৰ কি কেটেগৰী চিলেক্ট কৰিব লাগিব সেইটো ইম্পৰ্টেণ্ট হয় চ' থেংক ইউ ছ' মাছ ৱাচিং ফৰ দিছ ভিডিঅ' লেটছ চি আমি ইয়াৰ ওপৰত আন এটা ভিডিঅ'ত লৈ আনিছোঁ